নমস্কাৰ হেডলাইন এটালৈ আপোনালোকক স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই ডেভিড কাশ্যপ ব্যক্তিগত বুলি কৈ গ'ল নেকি আমিনুল ইছলামে কিছুমান ৰাইজৰ কথা নে এইটো আছিল এটা ৰাজনৈতিক ষ্টাণ্ট তেওঁৰ কথাত প্ৰকাশ পাইছে আজিৰ সমাজৰ কিছুমান সমস্যা ধৰ্মীয় ৰাজনীতি উন্নয়ন আৰু বৰ্তমানৰ ৰাজনৈতিক গতিধাৰা বৰ্তমান ৰাজনীতিত এনেধৰণৰ এটা পৰিৱেশ সৃষ্টি কৰা হৈছে যে কেৱল ধৰ্মীয় মেৰুকৰণ কৰি একাংশ লোকক বিশেষকৈ বিজেপিয়ে আর এস এসর সহযোগত যে করে আছে তেওঁলোকে একাংশ লোকক ভয় খুৱায় যে হিন্দু বিপদত আছে হিন্দু খত্রেমে হে আর মুসলমানের বিরুদ্ধে তেওঁলোকে বহু ধরনের কাল্পনিক মনে সজা কাহিনী কথাবিলাক কই তেওঁলোকে মানুষের মনত ভয়ের সঞ্চার করে ভোট সংগ্রহ করে ইয়ার জ্বলন্ত উদাহরণ হব পারে নেকি তাবলিগী জামাত কোভিডৰ প্ৰথম ৱেভ অহা সময়ত চৰকাৰ আৰু কিছুমান প্ৰতিষ্ঠানৰ লগতে ভাৰতীয় মিডিয়া এক প্ৰকাৰৰ পৰিৱেশ সৃষ্টি কৰা দেখা গৈছে যে এটা বিশেষ জাতিৰ কাৰণেহে ভাৰতবৰ্ষৰ কোভিড সংক্ৰমণ বাঢ়িছে কিন্তু এইটো সত্য আছিল জানো তেওঁ লগতে কয় দাড়ি ৰখাৰ কথা কংগনা ৰানাৱতে কৰা মন্তব্য আৰু ডিমনিটাইজেশ্যনৰ কথা লগতে তেওঁ হিটলাৰৰ লগত তুলনা কৰিছে মোদীক বিশেষকৈ বিজেপি আই টি চেলৰ যিসকল অন্ধভক্ত তেওঁলোকে মোক কমেন্ট কৰে আপুনি নিজে ধৰ্মনিৰপেক্ষ হয় নেকি যদি ধৰ্মনিৰপেক্ষ হয় তেনেহ'লে আপুনি দাড়ি কিয় ৰাখিছে আৰু টুপি কিয় পিন্ধে মই তেওঁলোকক এটা কথা ক'ব বিচাৰিছোঁ যে পোচাক পৰিচ্ছদেই ধৰ্মনিৰপেক্ষতাৰ মাপকাঠি নহয় আৰু যদি দাড়ি ৰাখিলেই ধৰ্মনিৰপেক্ষ হ'ব নোৱাৰি তেনেহ'লে তেওঁলোকৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যে ইমান দীঘলকৈ দাড়ি ৰাখিছিল তেতিয়া তেওঁলোকে কিয় আপত্তি কৰা নাছিল সমগ্ৰ ভাৰতৰ বিজেপিৰ কৰ্মীসকলে যে আপুনি দাড়ি কিয় ৰাখিছে দাড়ি মানে সাম্প্ৰদায়িকতা তেওঁলোকেতো নৰেন্দ্ৰ মোদীক আপত্তি কৰা নাই তেওঁলোকৰ গুৰু ৰামদেৱে ইমান দীঘল দাড়ি ৰাখিছে তেওঁলোকেতো আপত্তি কৰা নাই তেওঁলোকৰ কেইবাগৰাকী সাংসদ আছে যিসকলে দীঘল দাড়ি ৰাখিছে তেওঁলোকৰ বহু গুৰু সন্ন্যাসী সাধু যিসকলে দীঘল দাড়ি ৰাখে যিসকলে বিজেপিৰ অক্সিজেন বিজেপিৰ কাৰণে তেওঁলোকে ভোট সংগ্ৰহ কৰি দিয়ে তেওঁলোকে দেখোন দাড়ি ৰাখিছে তেনেহ'লে তেওঁলোকক আপত্তি কিয় নকৰে অন্ধভক্তবিলাকে কংগনা ৰানাৱতে সিদিনা কি কমেণ্ট কৰিছে যে ভাৰতত 1947 চনত ভাৰত স্বাধীন হোৱা নাছিল সেইটো আছিল এটা ভিক্ষা 2014 চনতহে ভাৰতে প্ৰকৃত স্বাধীনতা পালে যে ঠিক আছে 1947 চনত ভাৰত স্বাধীন হোৱা নাছিল সেইটো ভিক্ষা আছিল তাৰমানে ব্ৰিটিছে ভিক্ষা দিছিল ভাৰতে স্বাধীনতা সংগ্ৰামত যে ইমান লাখ লাখ মানুহ শ্বহীদ হ'ল কোটিৰ ঘৰত মানুহ কাৰাবাস খাটিলে কোটিৰ ঘৰত মানুহে যে ইমান স্বাধীনতা সংগ্ৰামত তেওঁলোকে ত্যাগ পৰিশ্ৰম স্বীকাৰ কৰিলে সেইবিলাকৰ একো মূল্য নাই এইটো ভিক্ষা দিছিল ব্ৰিটিছে আৰু বিনিময়ত ব্ৰিটিছে কংগনা ৰানাৱতক কি কৰিলে পদ্মশ্ৰী পুৰস্কাৰ দিলে যিটো কংগনা ৰানাৱতে কৈছে যে 2014 চনতহে ভাৰত যেন প্ৰকৃত স্বাধীনতা পালে আৰু 2014ত মানে মোদী প্ৰধানমন্ত্ৰী হৈছিল এতিয়া প্ৰকৃত স্বাধীনতা পালে আৰু মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পিছত কি হ'ল কি স্বাধীনতাটো পালে যে এতিয়া বস্তুৰ যিমান মূল্য বৃদ্ধি ঘটাই ডিমনিটাইজেশ্যন কৰি জি এছ টি লগাই মানে দেশৰ মানুহক মানে কৰ্মহীন কৰি নিবনুৱা বনাই ভাৰতবৰ্ষক অৰ্থনৈতিকভাৱে ধ্বংস কৰি ভাৰতক যেনেকৈ মানে মব লিঞ্চিং মুক্ত হত্যা ৰণথলী কৰি ভাৰতক যি এটা অধপতনৰ দিশলৈ ঠেলি দিয়া হ'ল এতিয়া বোলে ভাৰতে প্ৰকৃত স্বাধীনতা পালে এনেকুৱা এটা অৱস্থালৈ লৈ গ'ল যিটো 800 বছৰ পিছত বোলে তেওঁলোকে পুনৰ এগৰাকী হিন্দু ৰজা পাইছে আৰু দিলে এই ডিমনিটাইজেশ্যনে ভাৰতক কিমান প্ৰায় 6.5 কোটি মানুহক কৰ্মহীন কৰিলে নিবনুৱা কৰিলে তাত কিমান 15 লাখতকৈ বেছি ক্ষুদ্ৰ উদ্যোগ আৰু ব্যৱসায়িক প্ৰতিষ্ঠান বন্ধ হৈ গ'ল আজি ভাৰতত এক হাহাকাৰ পৰিস্থিতি এতিয়াও চলি আছে এই বিমুদ্ৰাকৰণৰ কাৰণে আৰু এই বিমুদ্ৰাকৰণ কৰিছিল মাত্ৰ কেইজনমান মোদীৰ অনুগত মোদীৰ বংশধৰক এই ভাৰতৰ পৰা পলাই যোৱাৰ সুবিধা কৰি দিয়াৰ কাৰণে তেওঁ ডিমনিটাইজেশ্যন কৰিছিল হিটলাৰে যেনেকৈ ইহুদী নিধনযোগ্য কৰি পেলাই যেনেকৈ সমগ্ৰ জাৰ্মানীৰ তেওঁলোকৰ সমগ্ৰ অৰ্থনৈতিক ব্যৱস্থাটোক ধ্বংস কৰি জাৰ্মানীটোক ধ্বংসস্তূপলৈ ৰূপান্তৰিত কৰিছিল তাৰপিছত তেওঁতো নিজে ওলাব নোৱাৰে ঘৰৰ পৰা বাথৰুমত ছুইচাইড কৰি মৰিছে কিন্তু তাৰপিছত তেওঁৰ ভক্তসকল কিন্তু কৈছে আমি কোনেও কিছুমান পলাইছে কিছুমানে কৈছে আমি কোনোদিন তেওঁৰ ছাপৰ্টত নাছিলোঁ আপোনালোকৰ অৱস্থা এইটো হ'ব আপোনালোকে আমি জীৱনত বিজেপিক ভোটেই দি পোৱা নাই আপোনালোকে যে হিন্দু মুছলমানৰ এই সংঘাত সৃষ্টি কৰাৰ কাৰণে দিনে নিশাই ছ'চিয়েল মিডিয়াত আপোনালোকে ইমান কাম কৰি আছে ইমান
আপোনালোকে 1500 টকাকৈ লৈ ইমানখিনি যে আপোনালোকে ধৰ্মীয় মেৰি বিভাজন কৰি বিজেপিৰ ভোট সংগ্ৰহ কৰাৰ কাৰণে এই যে বিষ বাষ্পবিলাক বিয়পাই আছে, এটা সময়ত আপোনালোকে কাণত ধৰি ক'ব যে আমি কোনোদিন বিজেপিৰ ছাপৰ্টত নাছিলোঁ, আমি কোনোদিন ভোটেই দি পোৱা নাই, যেতিয়া ভাৰত ধ্বংস হ'ব সেই অৱস্থাটো আহি আছে আৰু বেছি দিন নাই। আমিনুল ইছলামৰ প্ৰত্যেক কথাই নুই কৰিব নোৱাৰি যদিও তেওঁৰ বিষয় ৰাজনৈতিক সমালোচনাৰ পৰা ধৰ্মীয় সমস্যালৈ ৰূপান্তৰিত কৰা প্ৰক্ৰিয়া গুৰুত্বপূৰ্ণ। লগতে তেওঁ উল্লেখ কৰা ডিমনিটাইজেশ্যন আৰু কংগনাৰ কথা অতি উল্লেখযোগ্য। দেশৰ সম্পত্তি পুঁজিপতিৰ হাতত বিক্ৰী কৰা আৰু চৰকাৰৰ কমিশন ৰাজৰ কথা লৈ তেওঁ কয় বিজেপিয়ে ভাৰতৰ সকলো সম্পদ আম্বানী আদানীৰ হাতত গতাব ধৰিছে। ব্ৰিটিছে যেনেকৈ কৈছে যে তোমালোকে ভাৰতৰ সকলোবিলাক ৰাষ্ট্ৰীয় সম্পদ আদানী আম্বানীৰ নামত কৰি দিয়া, সকলো ভাৰতৰ সম্পদবিলাক তেনেকৈ কৰিছে। এতিয়া শুনিছোঁ আম্বানীয়ে বোলে লণ্ডনত তেওঁ তাত এটা মানে ৰাজপ্ৰসাদ তেওঁ বনাইছে, লণ্ডনত মাটি বাৰী লৈ তাতে শ্বিফ্ট হৈ যাব, সমগ্র ভারতের সম্পত্তিবিলাক নিজের হাতত লৈ লন্ডনত শিফট হয়ে যাব। তার মানে কি, তেও তাত বহি পেলাই ভারতের সকল মানুষক শোষণ করব। আজি তেও ভারতের মানুষক গোলাম বনাব, ব্রিটিশে কই দিব তেও লন্ডনত থাকিব, ব্রিটিশে কব তুমি এনেকে এনেকেই করা, এনেকে ট্যাক্স বঢ়াই দিয়া, সকল সম্পদ যা তোমার হাতত আছে মানুষক তুমি এনেকুৱা কৰা, ৰেলৱে ষ্টেচনত কোনোবা সোমালে তাক 200 টকা দিব লাগিব, এয়াৰপৰ্টত সোমালে 1000 টকা দিব লাগিব। সম্পত্তি বিক্ৰী কৰাৰ উপৰিও সংস্কৃতি ৰক্ষাৰ নামত চৰকাৰে কি কৰি আছে তেওঁ তাৰো প্ৰশ্ন উত্থাপন কৰে। লগতে ভাৰতৰ অৰ্থনৈতিক দুৰ্বল হৈ পৰাত বিজেপি চৰকাৰ আৰু চৰকাৰৰ মতে কোভিড এই দুটা দৃষ্টিভংগীৰ মাজত সাধাৰণ জনতা কেনেকৈ মাধমাৰ খাইছে তাকো নুই কৰিব পৰা নাযায়। এতিয়াতো বৰজাৰ এয়াৰপৰ্ট আদানীৰ হাতত যোৱাৰ পিছত আপোনালোকে গম পাইছে অসমীয়া বোৱাৰীসকলে খাৰু পিন্ধি যাব নোৱাৰিব, শাৰী মেখেলা পিন্ধিব নোৱাৰিব, কপালত সেন্দুৰ লগাব নোৱাৰিব, আইন লগাই দিলে, মানে অলৰেডি গোলাম, আধা গোলাম বনাই দিলে অসমৰ মানুহক। এই ব্ৰিটিছে বৰজাৰ বিমানবন্দৰ আদানীৰ হাতত উঠাই দিয়াৰ পিছত যিবিলাক নীতি নিয়ম কৰিছে, অসমীয়া বোৱাৰী যিহে এতিয়া ইয়াত গ'লে সেই আদানীৰ আইনমতে যাব লাগিব, অসমৰ সংস্কৃতি লৈ তাত যাব নোৱাৰে, আধা গোলাম বনাই দিলে। গতিকে ভাৰতবাসীক কেনেকৈ তিলে তিলে গোলাম বনাই আছে এই কথাবিলাক আমি কৈ আছোঁ। আৰু যেতিয়া আমি কওঁ তেতিয়াই মানে মই ধৰ্মনিৰপেক্ষ নহয়, মোৰ টুপি লৈ দাঢ়ি লৈ এই বিজেপিৰ অন্ধভক্তবিলাকে তেতিয়া প্ৰশ্ন উত্থাপন কৰে। ভিন ভিন জাতি জনগোষ্ঠীৰ লগতে বিভিন্ন ভাষা ব্যৱহাৰ হোৱা ভাৰতৰ নিচিনা এখন দেশত পোচাক বিভিন্ন আৰু সংস্কৃতি বিভিন্ন হোৱা একদম স্বাভাৱিক। ভাৰতৰ আগৰে পৰা নিজৰ বিভিন্ন জাতি সংস্কৃতি আৰু ভাষাৰ বাবে জনা যায়। এই সময়ত যদি কোনোবা ব্যক্তি বিশেষ ভয় হয় কোনোবা ধাৰ্মিক বা পোচাকজনিত কাৰণ লৈ পেলাই, তেন্তে আমি এবাৰ ভালকৈ পৰীক্ষা কৰি চোৱা দৰকাৰ নেকি আমি কোন দিশত গৈ আছোঁ আৰু আমাৰ ৰাজনীতি পৰিৱেশ কোন দিশে। সেয়া লাগিলে চৰকাৰে হওক বা আমিনুল ইছলামৰ দৰে নেতা নাইবা মুখ্যধাৰাৰ সংবাদ মাধ্যম, আমি এবাৰ নিজক প্ৰশ্ন কৰি চোৱা প্ৰয়োজন হৈছে নেকি। আমি এজন মানুহ ধৰ্ম বা পোচাকৰ ওপৰত মূল্যাংকন কৰিম নে দেশৰ উন্নতি, মূল্যবৃদ্ধি, শিক্ষা আদিৰ ওপৰত প্ৰশ্ন কৰিম। চাই থাকিব হেডলাইন 8।